ৱেলকাম এণ্ড ৱেলকাম বেক টু মাই চেনেল। আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু ময়ো ভালে আছোঁ। মই বৰ্তমান মানে আমাৰ বাইদেউগৰাকী যাৰ বিয়া মানে লগৰজনী, তাই ঘৰৰ পৰাই মানে আৰু ব্লগটো ষ্টাৰ্ট কৰি দিছোঁ। আৰু মোৰ পাছফালে দেখিছে আৰু ইমান ধুনীয়াকৈ মানে ডেক'ৰেশ্যন কৰিছে নহয়। মই আপোনালোকক দেখুৱাই দিছোঁ মানে এই প্ৰথমৰ পৰা কি ধুনীয়াকৈ মানে পেণ্ডেলটো বনাইছে, খুব পচন্দ লাগি আছে। তো আপোনালোকে চাই থাকক। এইগৰাকী হৈছে মুচ ফিৰা, একো নকৰে কুকুৰটো। যা যা আমি একেলগতে পঢ়া। তো আপোনালোকে গম পাইছে আৰু ৰাতিপুৱা শুই উঠিলোঁ আৰু মই দেখুৱাই দিছোঁ মানে পেণ্ডেলটো ইয়াৰ পৰা কি ধুনীয়াকৈ দিছে। গোটেই নিশাটো ইহঁতি মানে কষ্ট কৰি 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 মানে ইমান ধুনীয়াকৈ দিছে। আৰু বাকী আছে ন অলপ, আৰু অলপমান বাকী আছে, এনেকৈ দি দিছে আৰু মানে ৰাস্তাটোতে গোটেইটো দিয়া নাই, ৰাস্তাটো বাকীখিনি আৰু আছে। বৌ বৌ এইফালে কুকুৰে ভুকিছে, ইমান ধুনীয়া ধুনীয়া লাগিছে। এখন হৈছে মোৰ মানে ফাৰ্ষ্ট বিয়া মানে এটেণ্ড কৰিম আৰু লগৰ। আৰু এই সন্মুখৰ ঘৰটোতো দি দিছে এনেকৈ মানে, ইয়াতো চাগে খোৱা বোৱা দিব। ইয়াৰ অলপ দেখুৱাই দিছোঁ আপোনালোকক, ইয়াত ফুল চুল লগাই দিছে, ভাল লাগিছে। আৰু এইটো একেবাৰে সন্মুখৰ ভাগটো আৰু দেখিছে আপোনালোকে, এতিয়া এনেই আৰু চকী তাকি মানে পৰি আছে, ডিছকাশ্যন চলি আছে এফালে। আৰু এইফালে দিছে আমাক চেলফি উঠিবৰ কাৰণে আৰু ষ্টেণ্ড নিচিনা বনাই দিছে এডোখৰ জাগা। আৰু যদি অকণমান দিলেহেঁতেন মানে পুৰা ভাল লাগিলে হয় ন, মানে বগা ভাল লাগিছে। আৰু আৰু মানে কিবা যেন ফুটি উঠিব লাগিছিলে ঠিক মানে তেনেকুৱা লাগি আছে। আৰু এইখিনি জেগাতে মানে দৰা কইনা ইয়াত থাকিব হয় ন, এতিয়ালৈকে অকণমান বাকী আছে দেই এইখিনিত কৰিবৰ কাৰণে, কাৰ্পেট দিব আছে। কিন্তু পাছফালে দেখিছে আৰু ইমান ধুনীয়া ধুনীয়াকৈ এইখিনি, ওপৰতো ভাল লাগিছে। ফুল প্লাষ্টিকৰ ফুল হয়, অৰিজিনেল নহয় বাৰু এইখিনি বস্তু। আমাৰ বাইদেউ গৈছে চেক কৰিবৰ কাৰণে। অঁ ভালেই আহিব মানে, তাই মানে এতিয়াই ট্ৰাই কৰিছে, এতিয়া কেনেকুৱা লাগিব আৰু। ঠিক আছে, আৰু এইফালেও মানে চব প্লাষ্টিকৰে দিয়া আছে, পূৰা হৈল পাছতহে মানে দেখুৱাম আৰু কেনেকুৱা লাগিব। আৰু আমি যাওঁ এতিয়া সেইফালে, তাত অকণমান ঠিক কৰিব আছে মানে কালাৰটো ফুটি অহা নাই সেইটো বস্তু ভাবিছোঁ। আমি মানে নিজৰ মতে এটা দুটা ফুল মানে ট্ৰাই কৰোঁ আৰু মানে চেলফি মই এতিয়ালৈ তোলা নাই হা, তুলিলে ভাল লাগিব। এইটো বস্তু মানে আমি মানে এড কৰিছো, ভাবিছো যে এনেকুৱা মানে কালাৰ ডাঠ ডাঠ কালাৰত মানে এড কৰিম বুলি, হয় নাই? বস্তুটো কি বেছি চিম্পল হৈ গৈছে আৰু মানে পাতল হলে কি হয় দিনত ভাল লাগিব, কিন্তু ৰাতি হলে বস্তুটো ফুটি নুঠিব। সেইটো কাৰণে ভাবিছো আমি অলপ নিজৰ ফালৰ পৰা মানে কি কৰিম, এড কৰি দিম, তাৰপিছত লাষ্ট আপোনালোকক দেখুৱাম যে কেনেকুৱা লাগিছে। ঠিক আছে, আৰু বাকীখিনি ভিডিঅ' আপোনালোকে চাই যাব। এইটো ৰেড ৰ'জ হয়, আমি ভাবিছো মানে লগাই দিম নেকি তাত ন, এনেকে এনেকে লগাই দিম। কি পছন্দ কৰিছে বিক্ৰম আহি গৈছে আমাৰ লগত। আৰু আপোনালোকে যাতে ভিডিঅ'বিলাক চাব কেনেকুৱা পালে জনাব, যদি ভাল পায় তেন্তে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব, তেতিয়া নিজৰো ভাল লাগে ন আৰু ভিডিঅ' মানে বনাব, কাৰণ এইখনতো মোৰ প্ৰথম দেই, একদম প্ৰথম প্ৰথম বিয়া মানে এটেণ্ড কৰিব গৈ আছোঁ। যোৱাকালি ফ্ৰেণ্ড মানে ভাল পূৰা ক্ল'জ আমি, সেইটো কাৰণে নাহিলে নহ'ব মানে, নাহিলে তাই খাই দিব আমাক। ঠিক আছে, মোক মানে মাতি আছে এতিয়া, ৰ'ব হা। আৰু এইফালে মানে বিয়া ঘৰত জানে আৰু উদুলি মুদুলি পৰিৱেশ, যিহেতু মানে সকলোৱে নিজৰ নিজৰ কামত লাগি আছে, যিহেতু আজি জোৰোণ কাইলৈ বিয়া, তেওঁলোকে মানে বজাৰৰ পৰা বস্তুখিনি আনিছে। আৰু এইফালে দুইগৰাকী বাইদেউ বহি আছে অলপ টাইমৰ কাৰণে, বাকীবিলাকৰ কাম কৰি শেষ হোৱা নাই কাৰণে লাগি আছে আৰু নিজৰ কামতে, দেখিছে আপোনালোকে। আৰু তেওঁলোকে মানে আমডালি গাঁঠিছে দৰজাৰ মুখত, তেওঁ বিয়া নাম গাই গাই, যিহেতু মানে বিয়াই সেইটো কাৰণে বিয়া ঘৰততো আমডালি নাগাঠিলে নহ'ব। আৰু মানে
মানে কইনা সখীসকলক নচুৱাইহে আহিলে তাত থকা মানুহখিনিয়ে আমাৰ পৰা মানে শৰাই বিচাৰি আছিলে, কৈছিলে যে কইনা সখীয়েকৰ পৰাও আমি শৰাই বিচাৰিম। তো আমি দিলোঁগৈ, আমাক আশীৰ্বাদ দিলে, তেওঁলোকে খুব ভাল লাগিলে, কৈছে যে নচুৱাম এজনী এজনীকৈ। মই এটা নাচিয়ে আছোঁ 13 তাৰিখৰ পৰা, যিদিনাখন মানে হালদি আছিলে সেইদিনাখনৰ পৰা মানে নাচি আছোঁ, খুব ভাল লাগিছে। গোটেইকেইদিন একেবাৰে নাচিম বুলিয়ে আছোঁ, যিহেতু বিয়া অলপ ফূৰ্তি লাগে নহয় জানো, কঁকাল ঘূৰাই ঘূৰাই নাচি যদিও মানে ভালকৈ নাচিব পৰা নাই, ফূৰ্তি কৰিব লাগে মানুহে, আৰু যিমান পাৰোঁ মানে ফূৰ্তি কৰি থাকোঁ, হাঁহি থাকোঁ, এনেকৈয়ে থাকোঁ আৰু। আৰু মানে আজি ভিডিঅ'টো দিওঁতে দেৰি হৈছে, কাৰণ মোৰো মানে কাম আছিলে ন বহুতখিনি, কাৰণ নিজৰ কামখিনি কৰাৰ পাছতহে মই দিব পাৰিম। তো আজি দেৰি হৈ গ'ল দিয়াত। দাঙি পিনি ঘূৰাব লাগিব, লগা নিদিবা, কৃষ্ণ এই সোঁ চাইডে নে সোঁ চাইডে পৰা ঘূৰা, মই ধৰো পাৰিবা, লগাব নালাগে, থকন নোখোৱাবা, আকৌ এখন ডুবা হৈছে কেতিয়া চাৰিবা হ'ব কৃষ্ণ, এইখন তুমি লৈ আহা, সেইখন তুমি আনা। এইফালে দৰাপক্ষ মানুহখিনি অহাৰ পাছত মানে যি নিয়ম আছিলে কৰি ল'লে, তাৰপাছত আমি তেওঁলোকক ফুলাম গামোচাৰে আদৰণি জনাইছোঁ। আমি সেইবিলাক নিয়ম মানে আগতে দেখা নাই, কিন্তু আজি মানে এটা অভিজ্ঞতা হ'ল আৰু দেখাটো, খুব সৌভাগ্য বুলি ক'ব লাগিব, খুব ভাল লাগিছে তেওঁলোকক ৱেলকাম কৰি। আৰু এইফালে হৈছে মানে দৰাপক্ষৰ ফালৰ পৰা অহা মানুহখিনি ইয়াত বহিছে, এতিয়া জোৰোণ দিবৰ কাৰণে আহিছেতো, আৰু তেওঁলোকে মানে কইনা ঘৰৰ মানুহবোৰ লগত চিনাকি হৈছে, আৰু বাকী দৰা ঘৰৰ মানুহখিনি চাইডে চাইডে বহিছে, আৰু এই তিনিজনী হৈছে আমাৰ ফালৰ মানে কইনাৰ ফালৰ পৰা। আৰু দেখিছে আৰু এতিয়া আমাৰ কইনা ভিতৰৰ পৰা আহিলে ওলাই বাহিৰলৈ, খুব মানে আনন্দ, খুব হেপ্পি, তাই মানে একেবাৰে হাঁহি মেলি আহিছে। আমি কৈছোঁ অকণমান তাই দুখকৰ বুলি, তো এতিয়া তাইক মানে জোৰোণ দিব, সেইটো কাৰণে ইয়াত বহিব। তাৰপিছত কিছুমান নিয়ম নীতি আছে তেওঁলোকৰ, সেইখিনি কৰি ল'ব আগতে। মূৰত মানে তেল দিয়া হৈ গ'ল, এতিয়া বায়েক এগৰাকী মানে বায়েক হৈছে, আৰু ওচৰত বহি থকা গৰাকী হৈছে মামীয়েক। এতিয়া মানে কইনাগৰাকী কাপোৰ দিব তেওঁলোকৰ ফালৰ পৰা মানে যিখিনি জোৰোণ আনিছে আৰু দিবৰ কাৰণে, আৰু মানে তাই জোৰোণ মানে ৰাতি দিয়া হৈছে, মানে প্ৰথমবাৰ এইখন মানে দেখিছোঁ আৰু ৰাতি দিয়া। আৰু বায়েকগৰাকী মানে খুব মৰম লগা একেবাৰে দেখিবৰ কাৰণে, আৰু তাইক এতিয়া কাপোৰ দি আছে। আৰু তো আশা কৰিছোঁ ভিডিঅ'বিলাক চাই যাতে আপোনালোকে ভাল পালে, যদি ভাল পালে তেনে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। আৰু যিসকলে মোৰ ভিডিঅ'বিলাক চোৱা নাই তেন্তে প্লিজ চাব, আশা কৰিছোঁ আৰু চাব বুলি, আৰু তেওঁলোকেও যাতে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব বুলি আশা থাকিল। ইমান আজি ভিডিঅ'টো মানে তালে ইমানতে সামৰোঁ, নেক্সট মানে দি আছোঁ ভিডিঅ' তাইৰ বিয়া একেবাৰে, তাৰ ভিডিঅ' দিম।
কিন্তু মানে ভিডিঅ' দিয়া মোৰ অকণমান পলম হৈছে আৰু।